नमस्कार बंधुसकल, मैं आपनालोकक मोर चेनेल लै स्वागतम जनाइछो। बंधुसकल, आमी सकलोए सपन देखु। सपन देखाटो एटा स्वाभाविक कथा। आमी देखा किसुमान सपन आमी केतियाबा पाहरि जाओ, आनते किसुमान सपन आमार मनत थाके। किसुमान सपन देखिले आमार मनतो भाल लागे, आनते किसुमान सपन देखि आमी भय खाउ। स्वप्नहस्त अनुसरि आमी देखा प्रत्येकटो सपनर विभिन्न अर्थ आछे। आमी देखा प्रत्येकटो सपनर लगत आमार भविष्यतत हब लगा कोनो घटनार शुभ आरु अशुभ संकेत জড়িত হৈ থাকে। আজি মই এই ভিডিওটো সপোনত যোগ দেখিলে বা যোগে কামোৰা দেখিলে কি ফল লাভ হয় সেই বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিম। বন্ধুসকল, ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালৈ মোৰ এটা অনুৰোধ। যদিহে আপুনি এতিয়াও মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্রাইব কৰক, যাতে এনেধৰণৰ ভিডিঅবোৰ মই আপোনাৰ বাবে লৈ আহিব পাৰোঁ। বন্ধুসকল, সপোনত যোগ দেখাটো কোনো শুভ সপোন নহয়। এই সপোনৰ অৰ্থ হ'ল যে কোনোবা ব্যক্তিয়ে আপোনাক অশান্তি কৰিব পাৰে বা আপোনাৰ অপকাৰ কৰিব পাৰে, আপোনাৰ মন শৰীৰ ইত্যাদিবিলাক দুৰ্বল হ'ব পাৰে, আপোনাক কোনো শত্ৰুৱে অপকাৰ কৰিব পাৰে, আপোনাৰ জীৱনলৈ সমস্যা আহিব পাৰে আৰু আপোনাৰ মানসিক দুশ্চিন্তা বৃদ্ধি হ'ব পাৰে। যদি আপুনি সপোনত আপোনাৰ সৰ্বশৰীৰত জোকে তেজ খোৱা দেখে বা আপুনি এটা এটাকৈ জোকবোৰ আঁতৰাবলৈ চেষ্টা কৰিছে, তেন্তে ইও এটা অত্যন্ত অশুভ সপোন। এই সপোনৰ অৰ্থ হ'ল যে আপোনাৰ জীৱনলৈ সমস্যা আহিব, আপোনাৰ কাৰ্যত বাধা আহিব, সফলতাৰ বাবে আপুনি বহুত পৰিশ্ৰম কৰিব লগা হ'ব, আপোনাৰ মানসিক অশান্তি বৃদ্ধি হ'ব, আপোনাৰ ঘৰ পৰিয়াললৈ দুখ অশান্তি আগমন হ'ব, হয়তো আপোনাৰ কোনো গুৰুতৰ বেমাৰ হ'ব পাৰে। এনে সপোন দেখিলে নিজৰ ইষ্টদেৱক ধ্যান কৰক, ইষ্টদেৱক নিজৰ কল্যাণৰ কামনা কৰক, পাৰিলে খাদ্য আৰু বস্ত্ৰ দুখীয়াক দান কৰক, ঈশ্বৰৰ আৰাধনা কৰক। বন্ধুসকল, সাধাৰণতে সপোনত জোকেই হওক বা কীট পতংগ ইত্যাদি দেখাটো কোনো কাৰণতে শুভ নহয়। এনেবোৰ সপোন দেখিলে নিজকে সাৱধান আৰু সতৰ্ক ৰখাটো জৰুৰী। গতিকে এনেধৰণৰ সপোন দেখিলে আপুনি অলপ সতৰ্ক হৈ কাম কৰক আৰু পাৰিলে ঈশ্বৰক আৰাধনা কৰক আৰু নিজৰ মংগল কামনা কৰক। বন্ধুসকল, এয়া আছিল সপোনত জোক দেখাৰ ফলাফল। আশা কৰোঁ আপোনাৰ ভিডিঅ'টো ভালে লাগিছে। যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।